नमस्कार আপোনালোকে চাই আছে নিউজ স্টার 7 স্টুডিওত মই টিম্পি হালধিয়া সাদরে ঢাকিছে মাজুলীৰ পথাৰ গৃহকৰ মন ভৰিছে সহানুভূতিৰে মিসিং কনেঙৰ নৃত্যৰ ছন্দ আৰু বাহিৰ জংকাৰ তুলিছে মিসিং ককাই আঘু নহয় লগে লগে সোণোৱালী হয় কৃষি প্রধান নদীদ্বীপ মাজুলীৰ পথাৰ হালধীয়া হয় চৰচাপৰিৰ বাৰিষা বানে ধোৱা মৰুময় চনপৰি ৰোৱা কৃষিভূমি সৰিয়হৰ হালধীয়া ৰঙত সোণোৱালী হয় মাজুলীৰ জেংৰাই চাপৰি বনৰীয়া চাপৰি লাচন চাপৰি ধনাই কুমলীয়া দক্ষিণপাট হালমৰা ভকত চাপৰিৰ লগতে নামনি মাজুলীৰ 37টা চৰচাপৰিৰ 9000 হেক্টৰ ভূমি হালধীয়া সাদৰৰ মনোমোহা দৃষ্টিনন্দন মাজুলীলৈ এই সময়ত আগমন ঘটিছে দেশী বিদেশী পৰ্যটকৰ ভৰ বাৰিষা বাঢ়নি পানীৰ বাবে শালি লাহি খেতি কৰিব নোৱাৰা চৰাঞ্চলৰ চনপৰা ভূমিত এতিয়া হালধীয়া হৈ নাচিছে কৃষকৰ হেঁপাহৰ সৰিয়হ দৰাই 22,000 কৃষক জড়িত হয় সৰিয়হৰ খেতিৰ লগত মাজুলীত এই বৰ্ষত মঠাউৰিৰ অন্তৰ্ভাগ পানী নোহোৱা বাবে কৃষকে ধান খেতি কৰিব নোৱাৰিলে যদিও চনপৰা মৰুময় ভূমিত এই বৰ্ষত সৰিয়হৰ খেতি ভাল হৈছে বুলি বহুজন কৃষকে মত প্ৰকাশ কৰিছে নিউজ ডেস্ক ৰিপৰ্ট নিউজ ষ্টাৰ 7